আকাশবাণীয়ে আগবঢ়াইছে মতদাতা জাংশন। প্ৰতিজনেই লগ লাগিলে ভোট সামৰি হয় গণতন্ত্ৰৰ সিস্টেম। প্ৰতিজনেই লগ লাগিলে ভোট সামৰি হয় গণতন্ত্ৰৰ সিস্টেম। ভোটদাতা সকলোৱে লগ হৈ গঢ়ো নতুন কানেকশ্যন। মতদাতা জংচন হ্যাশট্যাগ মতদাতা জংচন। মতদাতা জংচন হ্যাশট্যাগ মতদাতা জংচন। ঘোষণা করা হল নির্বাচন, জারি করা হল আচার সংহিতা, প্রার্থী রাজনৈতিক দল সকলো সতর্ক হওয়া, কি করিব কি নকৰিব, কি কি নিয়ম প্রস্তুত করা হয়েছে রাইজ, নহক কারো অসুবিধা, জারি করা হল আচার সংহিতা। নমস্কার, মতদাতা জংশনলৈ আপনার আটাইকে স্বাগতম। নমস্কার শ্রোতা। শ্রোতা সকল, যেতিয়াই দেশত নির্বাচন অনুষ্ঠিত করার কথা ঘোষণা করা হয়, তেতিয়াই আপোনালোকে প্ৰায়ে শুনে যে আদৰ্শ আচাৰ সংহিতা বা মডেল কোড অফ কণ্ডাক্ট জাৰি কৰা হৈছে। হয়, নিৰ্বাচনৰ সময়ত জাৰি হোৱা আদৰ্শ আচাৰ সংহিতাৰ বিষয়ে সকলোৱে জনা উচিত। এইবাৰ আমাৰ সৈতে সংযুক্ত হৈছে ডেপুটি ইলেকশ্যন কমিশনাৰ অজয় ভাটু ডাঙৰীয়া। আহকচোন, আচাৰ সংহিতাৰ সম্পৰ্কে তেওঁনো কি কয় শুনো। आदर्श आचार संहिता राजनीतिक दलों और प्रत्याशियों के मार्गदर्शन के लिए निर्धारित किए गए नियमों का एक ऐसा समूह है जिसे राजनीतिक दलों की सहमति से तैयार किया गया है और उसका अक्षरशः पालन करने के लिए इन सभी ने सहमति भी दी है। भारत निर्वाचन आयोग भारत के संविधान के अनुच्छेद 324 के अधीन संसद और राज्य विधानमंडलों के लिए स्वतंत्र, निष्पक्ष और शांतिपूर्ण निर्वाचनों के लिए आयोजन के लिए केंद्र तथा राज्यों में राजनीतिक दलों और निर्वाचन लड़ने वाले अभ्यर्थियों इनके द्वारा इसका अनुपालन सुनिश्चित कराता है। यह भी सुनिश्चित किया जाता है कि निर्वाचन के प्रयोजन के लिए शासन तंत्र का दुरुपयोग ना हो। किसी भी प्रकार का निर्वाचन अपराध, कदाचार और भ्रष्ट आचरण जैसे मतदाताओं को लालच देना, धमकाना और भयभीत करना जैसी गतिविधियों को हर प्रकार से रोका जाता है। उल्लंघन के मामले में उचित उपाय भी किए जाते हैं। आदर्श आचार संहिता को निर्वाचन की घोषणा की तारीख से लागू किया जाता है और यह निर्वाचन प्रक्रिया के पूरे होने तक उस निर्वाचन क्षेत्र में लागू रहती है। अब लोकतंत्र का काम जरूरी करना है, अब मिलकर साथ में चलना, आगे बढ़ना है, बाधाओं को हद में रखना और परखना है, हर एक चुनौती से मिलजुल कर लड़ना है, हर वोट जरूर। आज आमी एने किसु व्यक्तिर उसरले जाम যিসকলে আচাৰ সংহিতাৰ বিষয়ে চৰ্চা কৰি আছে। মাষ্টৰ ডাঙৰীয়াই নিৰ্বাচন আৰু আচাৰ সংহিতাৰ সম্পৰ্কে ভালদৰে বুজাই ক'ব পাৰিব, আমিও কথাবোৰ ভালকৈ বুজি ল'ব পাৰিম। প্ৰধানমন্ত্ৰীয়ে উদ্বোধন কৰিলে 2000 কোটিৰ প্ৰকল্প। আৰু হেডলাইন মাতাচোন। ঘোষণা করা হল নির্বাচনী আচার সংহিতা। নমস্কার মাস্টার ডাঙরিয়া। নমস্কার মদন, কি খবর তোমার? গাড়ির ব্যবহায় কেনে চলিছে? এ চলি আছে দিয়ক, মন্ত্রী ডাঙরিয়ার কামৰ বাবে গাড়িবোৰ একদিন ভাড়াত দিয়া হৈছে। ও, নির্বাচন আহিছে যেতিয়া একদিন তোমার ব্যস্ততা বাড়িছে নিশ্চয়। তাকেও। এই এটা কথা কৈ থওঁ দেই, নির্বাচনত প্রতিদ্বন্দ্বিতা করা প্রার্থী আর রাজনৈতিক দলসমূহৰ বাবে নির্বাচনের প্রচার কার্যত কৰিব পৰা খরচের একটা সীমা নির্বাচন আয়োগে কিন্তু বান্ধি থৈছে দেই। সকল প্রার্থী আর রাজনৈতিক দলসমূহ নির্বাচনী প্রচারের কার্যত হওয়া খরচের হিসাব নির্বাচন আয়োগত দাখিল কৰিব লাগে। আচ্ছা, ইয়াৰ বাবে নীতি নির্দেশনা প্রস্তুত করা হয়। স্যার, আপনাদের খুব উৎসাহে নির্বাচন সম্পর্কে আলোচনা করে আসছো, কথাটো কি? সকলোৱে আহি ইয়াত গোট খাইছে যে। আহা আহা, তুমিও আহা, তোমাৰো মতটো দিয়াচোন। আপুনি এইবাৰতো আদৰ্শ আচাৰ সংহিতাৰ বিষয়ে কৈ আছে নহয় জানো? নিৰ্বাচনৰ তাৰিখ ঘোষণা হোৱাৰ লগে লগে আচাৰ সংহিতাও জাৰি কৰা হয়। হয়, ৰাজনৈতিক দল আৰু প্ৰাৰ্থীসকলৰ আচৰণৰ বাবে কৰা এই নীতিসমূহ প্ৰত্যেকেই মানি চলাটো বাধ্যতামূলক। ঠিকেই কৈছা,
আৰু এটা অতি গুৰুত্বপূৰ্ণ কথা হ'ল যে নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰাৰ প্ৰাৰ্থী আৰু ৰাজনৈতিক দলসমূহে সমাজত যাতে সেই ঘৃণা বিয়পাব নোৱাৰে, সমাজত যাতে সেই ঘৃণা বিয়পাব পৰা বা বিভেদ আনিব পৰা কোনো কাম কৰিব নালাগে। হয় ছাৰ, ৰাজনৈতিক দল বা প্ৰাৰ্থীসকলে সমাজৰ বিভিন্ন জাতি ধৰ্ম সম্প্ৰদায় বা ভাষিক গোষ্ঠীৰ মাজত মতভেদৰ সৃষ্টি কৰিব পৰা কথাও ক'ব নালাগে। তাৰমানে এনেকুৱা একেবাৰেই হ'ব নোৱাৰিব নেকি? চোৱা মদন, এই ৰাজনৈতিক দলসমূহৰ কাম কাজ, তেওঁলোকৰ নীতিৰ বিষয়ে আলোচনা হোৱাটো উচিত, কিন্তু দলসমূহৰ লগতে প্ৰাৰ্থীসকলৰ ব্যক্তিগত জীৱন সম্পৰ্কে আলোচনাৰ পৰা আমি বিৰত থাকিব লাগে, বুজিছানে? আচাৰ সংহিতাত লগতে এই কথাও কোৱা হৈছে যে জাতিগত অথবা সাম্প্ৰদায়িক ভাৱনাৰ ভিত্তিত ভোট খোজাটো নীতিবিৰুদ্ধ কথা। মন্দিৰ, মছজিদ, গীৰ্জা অথবা অন্য উপাসনাস্থলীত নিৰ্বাচন প্ৰচাৰ চলোৱাটো নিষিদ্ধ। তদুপৰি প্ৰতিগৰাকী প্ৰাৰ্থী আৰু ৰাজনৈতিক দল ভ্ৰষ্টাচাৰণৰ শ্ৰেণীত পৰা গতিবিধিৰ পৰা দূৰত থাকিব লাগে, যিসমূহক নিৰ্বাচনী নীতি নিয়মৰ আওতাত অপৰাধ বুলি ধৰা হয়। ঠিকেই কৈছা বাবু। যেনেদৰে সেই ভোটদাতাক উৎকোচ দিয়া, ভাবুকি প্ৰদান কৰা, ভোট কেন্দ্ৰৰ 100 মিটাৰ দূৰত্বৰ ভিতৰত প্ৰচাৰ চলোৱা আৰু সেই ভোটাৰসকলক ভোট কেন্দ্ৰলৈ অনা নিয়া কৰা আদি এইবোৰ পৰে। এই লগতে ধৰা সেই ভোটদান চলি থকাৰ সময়ত এই সভা সমিতিৰ আয়োজন কৰাটো আদৰ্শ আচাৰ সংহিতাৰ উলংঘন বুলি গণ্য কৰা হয়, বুজিছানে? যিকোনো সচেতন নাগৰিকে এনেধৰণৰ ঘটনাৰ অডিঅ' অথবা সেই ভিডিঅ' চি ভিজিল মোবাইল এপত দাখিল কৰি নিৰ্বাচন আয়োগক ঘটনা সম্পৰ্কে অৱগত কৰিব পাৰে। নিৰ্বাচন আয়োগৰ সেই ৰেছপন্স টীমে 100 মিনিটৰ ভিতৰতে সেই ঘটনা সম্পৰ্কে অনুসন্ধান কৰি সেই বিহিত ব্যৱস্থা হাতত ল'ব পাৰে। আশা কৰিছো মাষ্টৰ ডাঙৰীয়াৰ কথা আপোনালোকে মন দি শুনি আছে। এতিয়া শুনোচোন আহক এই কবিতাটি। सबिये सुन लो भाई, आचार संहिता कहने आई, राजनीतिक दलों के बीच ना हो कोई विवाद, शांति सौहार्द से सब कहो अपनी बात, स्वतंत्र और निष्पक्ष हो चुनाव, जाति धर्म समुदाय का ना हो कोई विवाद, ना हो कोई विवाद, ना हो कोई विवाद। बाह, बढ़िया। এইবাৰ আমি পুনৰ উভতি গৈছোঁ আলোচনাৰ মাজলৈ। ছাৰ, আৰু এটা কথা, কোনো প্ৰাৰ্থী বা ৰাজনৈতিক দলে কোনো ব্যক্তিৰ ঘৰ বা ভূ সম্পত্তি আৰু ব্যক্তিগৰাকীৰ অনুমতি অবিহনে এইবোৰ ব্যৱহাৰ কৰিব নালাগে। হয় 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 হয়, ঠিক কথা কৈছা। যিদৰে সেই এগৰাকী প্ৰাৰ্থীয়ে পতাকা, বেনাৰ, নটিচ লগোৱা বা সেই শ্লোগান লিখাৰ বাবে অনুমতি ল'বলগীয়া হয়, ঠিক তেনেদৰে লোকৰ সম্পত্তি ব্যৱহাৰৰ ক্ষেত্ৰতো অনুমতি লোৱাৰ প্ৰয়োজন আছে। আৰু কি জানা মদন, প্ৰত্যেক প্ৰাৰ্থী আৰু ৰাজনৈতিক দলসমূহে মন কৰিব লাগে যাতে তেওঁলোকৰ সমৰ্থকসকলে অন্য দল বা প্ৰাৰ্থীয়ে আয়োজন কৰা সভা বা বৈঠকত কোনো ধৰণৰ বাধা বা অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি নকৰে। তদুপৰি সেই সভা সমিতি অনুষ্ঠিত কৰাৰ বাবে দলসমূহে সভাৰ স্থান আৰু সময় সম্পৰ্কে স্থানীয় প্ৰশাসনক আগতীয়াকৈ অৱগত কৰাটো বাঞ্ছনীয়, যাতে সেই সম্ভাব্য বিশৃংখল পৰিস্থিতি নিয়ন্ত্ৰণ কৰাৰ বাবে আৱশ্যকীয় কাৰ্যপন্থা হাতত ল'ব পৰা যায়। আৰু সভাত লাউডস্পীকাৰ বা অন্য প্ৰচাৰণ যন্ত্ৰ ব্যৱহাৰ কৰাৰ ক্ষেত্ৰতো আগতীয়াকৈ অনুমতি ল'ব লাগে। পিছত আকৌ লগতে আকৌ সেই ভোটদানৰ নিৰ্দিষ্ট দিনটোৰ ক্ষেত্ৰত আকৌ সেই মডেল কোড অফ কণ্ডাক্টত নিৰ্দেশনা দিয়া হৈছে দেই। সকলো ৰাজনৈতিক দল আৰু প্ৰাৰ্থীয়ে শান্তিপূৰ্ণ আৰু শৃংখলাবদ্ধ ভোটদান নিশ্চিত কৰিবলৈ তথা সেই ভোটাৰক কোনো ধৰণৰ বাধা প্ৰদান নকৰাকৈ তেওঁলোকৰ ভোটাধিকাৰ সাব্যস্ত কৰাৰ অধিকাৰ সুনিশ্চিত কৰাৰ অৰ্থে নিৰ্বাচন প্ৰক্ৰিয়াৰ সৈতে জড়িত বিষয়াসকলক সহযোগ কৰিব লাগে। এই বুথসমূহত থকা দলৰ কৰ্মীসকলক উপযুক্ত পৰিচয় পত্ৰ প্ৰদান কৰা হয়, নহয় জানো? অ' ঠিক কৈছা, তেনে কৰ্মীসকলৰ সম্পূৰ্ণ তথ্য জমা দিয়া হয়। এই ভোটদানৰ নিৰ্দিষ্ট দিনটো আৰু তাৰ আগৰ 48 ঘণ্টাৰ সময়ছোৱাত নিচাজাতীয় সামগ্ৰী বিতৰণ কৰাৰ পৰা বিৰত থকাৰ লগতে ভোট কেন্দ্ৰৰ আশে পাশে ৰাজনৈতিক দল বা কোনো প্ৰাৰ্থীয়ে স্থাপন কৰা শিবিৰৰ ওচৰত অনাৱশ্যকীয়ভাৱে মানুহ গোট খাব নালাগে, যাতে সেই দলসমূহৰ কাৰ্যকৰ্তা আৰু অন্য সমৰ্থকসকলৰ মাজত সৃষ্টি হ'ব পৰা বাক বিতণ্ডা অথবা সেই কাজিয়াক বাধা দিব পৰা যায়। ভোটদানৰ দিনা যান বাহন চলাচলত বলবৎ কৰা নিৰ্দেশসমূহ ৰাইজে পালন কৰি প্ৰশাসনক সহযোগ কৰাটো আৱশ্যকীয়।
এই ক্ষেত্রত প্রয়োজন হলে নির্ধারিত অনুমতি পত্র লই যান বাহনত লগাই লওয়াটাও প্রয়োজন। আর কিবা বাকি রল নাকি? তাহলে আজির আলোচনা ইমারতে সামরা হোক। এই রমেশ কাই, এই মূল ফালর প্রাজি সকলকে চাহ খুম দেই। আজি আজি এই দশ মিনিটত যিমান জ্ঞান পালো সিমানখিনি কথা আমি স্কুলতো শিকা নাছিলো। पक्षपात ना धर्म जाति ना कोई बात ना भेदभाव, हम भारत के मतदाता है, हम भारत के निर्माता है। मतदान मतदान देने जाएंगे भारत के लिए। আমাৰ শ্ৰোতাসকলক সংক্ষেপে কব খোজো যে সমূহ ৰাজনৈতিক দলৰ উমৈহতীয়া সন্মতিত নির্বাচনের সময়ত প্রত্যেক রাজনৈতিক দলে মানি চলিবলগীয়া কিছুমান নীতি নির্দেশনার সমষ্টি হল আদর্শ আচার সংহিতা। মডেল কোড অব কন্ডাক্টর আরম্ভণি কেরালা রাজ্যই 1960 সনের বিধানসভা নির্বাচনত পোন প্রথমবারের করেছিল। পিছর পর্যায়ত সময় আর পরিস্থিতির সঙ্গে খাপ খুয়াই আচার সংহিতাত আন কিছুমান নিয়ম অন্তর্ভুক্ত করা হল আর বর্তমান সকলো রাজনৈতিক দল এই নিয়মসমূহ মানি চলিবলৈ বাধ্য। এতিয়া শুনক মধ্যপ্রদেশের মুখ্য নির্বাচনী বিষয়া অনুপম রঞ্জন ডাঙরিয়ার আচার সংহিতা পালন সম্পর্কীয় বক্তব্য। জেসে ঘোষণা হতি হ্যাঁ চুনাও কি আর জেসে আচার সংহিতা প্রভাবশীল হতি হ্যাঁ উসকে বাদ সেহি জো হামারি জো এসএসটি কি টিমে হ্যাঁ ফ্লাইং স্কোয়াড কি টিমে হ্যাঁ ये सारी सक्रिय हो जाती है इमीडिएटली उसी समय से। और नाकों पे चेकिंग करना प्रयास ये जरूर होता है कि कम से कम लोगों को इसमें सुविधा हो। और विधानसभा चुनाव के दौरान काफ़ी बड़ी मात्रा में हम लोगों को अब कैश हो या अन्य सामग्रियां हो या प्राप्त हुई थी जब्ती हुई थी इसकी, तो वो काम भी लगातार करते हैं। आचार संहिता जैसे लागू होती है तो रेस्ट्रिक्शंस जो हैं वो पॉलिटिकल पार्टी पे गवर्नमेंट पे कौन सा काम करना है कौन सा नहीं करना है, तत्काल जो पोस्टर्स बैनर्स जो प्रचार प्रसार की सामग्रियां हमें और कई तरह के जो फोटोग्राफ्स ये सारे जो लगे होते हैं शहर से वो हम लोग हटा देते हैं, जो गवर्नमेंट बिल्डिंग्स वगैरह पे जो नारे लिखे होते हैं बेसिकली एक लेवल प्लेइंग फील्ड की बात जो करते हैं कि सबको बराबरी का दर्जा मिले। गवर्नमेंट व्हीकल्स का जो पॉलिटिकल एग्जीक्यूटिव्स हैं उनके द्वारा उपयोग बंद कर दिया जाता है, तो ये तमाम सारी जो डूज एंड डोंट्स हैं क्या करना है और क्या नहीं करना है उसका पालन कराया जाता है आचार संहिता के लागू होने के साथ ही। प्लस वो चाहे वो लाउड स्पीकर का उपयोग हो चाहे वो माइक का उपयोग हो, तो सभी चीज़ें नियंत्रित हो जाती हैं और कोई भी सभा है या कुछ भी है तो फिर वो अनुमति के साथ फिर वो SDM से या जो भी कलेक्टर से उसकी अनुमति देते हैं उस अनुमति के तहत उन सभाओं का आयोजन होता है। तो बहुत सारी चीज़ें हैं जो आचार संहिता की परिधि में आती हैं और उनका अगर उल्लंघन पाया जाता है तो उसमें कार्रवाई होती है। इतना समय आजिर प्रश्न अपना उत्तर समूह अह सोमवार भर आमार व्हाट्सएप नम्बर 9999031950 আপনার সম্পূর্ণ নাম আর ঠিকনা সহ পঠিয়াব পারে। আর আজির প্রশ্নটি হল আদর্শ আচার সংহিতার উলঙ্ঘনের বিষয়টি আপনি কোনটো মোবাইল এপ যোগে নির্বাচন আয়োগত দাখিল করব পারে। পুনৰ কৈছো আদর্শ আচার সংহিতার উলঙ্ঘনের বিষয়টি আপনি কোনটো মোবাইল এপ যোগে নির্বাচন আয়োগত দাখিল করব পারে। বিজয়ী ব্যক্তিৰ নাম অহাখণ্ডত ঘোষণা কৰা হ'ব আৰু তেখেতে প্ৰদান কৰা ঠিকনালৈ প্ৰমাণপত্ৰসহ পুৰস্কাৰ পঠিয়াই দিয়া হ'ব। আমাৰ আগৰ খণ্ডৰ বিজয়ী ব্যক্তিগৰাকীৰ নাম হ'ল পশ্চিমবংগৰ উত্তৰ 24 পৰগনা জিলাৰ পংকজ সাহা আৰু শুদ্ধ উত্তৰটো হ'ল ভাৰতৰ প্ৰথমগৰাকী নিৰ্বাচন আয়ুক্ত সুকুমাৰ সেন। পংকজ সাহা আপোনাক অভিনন্দন। ভাৰতৰ নিৰ্বাচন আয়োগৰ তৰফৰ পৰা প্ৰমাণপত্ৰ আৰু পুৰস্কাৰ আপোনাৰ ঠিকনালৈ প্ৰেৰণ কৰা হ'ব। এতিয়া সময় আজিৰ অনুষ্ঠানৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ। প্ৰতিজনে লগ লাগিলে ভোট সামৰি হয় গণতন্ত্ৰৰ সিষ্টেম। প্রতিজনেই লগ লাগিলে ভোট সামরি হয় গণতন্ত্র সিস্টেম। ভোটদাতা সকলে লগ হয়ে গড়ু নতুন কানেকশন। মতদাতা জংশন হ্যাশট্যাগ মতদাতা জংশন। মতদাতা জংশন হ্যাশট্যাগ মতদাতা জংশন।